আসামলজি চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জানাইছোঁ। আজিৰ ভিডিঅ'টোত লোকসভাৰ বিষয়ে উল্লেখ কৰা হ'ল। ভাৰতীয় সংসদ দুখন সদনেৰে গঠিত, এখন হৈছে ৰাজ্যসভা আৰু আনখন হৈছে লোকসভা। ৰাজ্যসভাক উচ্চ সদন বা স্থায়ী সদন বুলিও কোৱা হয়, ইংৰাজীত কোৱা হয় আপাৰ হাউচ বা কাউন্সিল অফ ষ্টেট বা পাৰ্মানেণ্ট হাউচ। আনহাতে লোকসভাক কোৱা হয় নিম্ন সদন বা অস্থায়ী সদন, ইংৰাজীত কোৱা হয় লোৱাৰ হাউচ বা হাউচ অফ দ্য পিপুল বা টেম্পৰাৰী হাউচ। 2020 চনৰ আগলৈকে সংবিধানে বান্ধি দিয়া সীমা অনুসৰি লোকসভাৰ মুঠ আসনৰ সংখ্যাটো আছিল 552খন। এই 552খন আসনৰ ভিতৰত 530খন আসন বিভিন্ন ৰাজ্যসমূহৰ মাজত আৰু 20খন আসন কেন্দ্ৰীয়শাসিত অঞ্চলসমূহৰ মাজত ভাগ কৰা আছিলে। ৰাজ্যসমূহৰ কাৰণে 530খন আসন আৰু কেন্দ্ৰীয়শাসিত অঞ্চলৰ কাৰণে 20খন আসন লগ লগালে 550খন আসন হয়, আৰু বাকী যি দুখন আসন ৰৈ যায় সেই দুখন আসন এংলো ইণ্ডিয়ান কমিউনিটিৰ মাজৰ পৰা দুজন সদস্যৰ কাৰণে এই দুখন আসন সংৰক্ষিত আছিল। আৰু এই দুজন এংলো ইণ্ডিয়ান কমিউনিটিৰ সদস্যক ৰাষ্ট্ৰপতিয়ে মনোনয়ন কৰিব পাৰিছিল। আৰু 2020 চনৰ জানুৱাৰী মাহত 194 সংখ্যক সংবিধান সংশোধন কৰা হয়, আৰু এই সংশোধনীৰ জৰিয়তে এই যি এংলো ইণ্ডিয়ান কমিউনিটিৰ কাৰণে দুখন আসন সংৰক্ষিত আছিল সেই আসন দুখন ৰিমুভ কৰা হয়। আৰু সেই 2020 চনৰ পিছত লোকসভাৰ কাৰণে সংবিধানে বান্ধি দিয়া সৰ্বোচ্চ সীমাটো হ'ল 550খন আসন। অৰ্থাৎ ভাৰতত লোকসভাৰ কাৰণে 550খন আসনৰ কাৰণেহে নিৰ্বাচন অনুষ্ঠিত কৰিব পৰা যাব। কিন্তু বৰ্তমান ভাৰতবৰ্ষত বিভিন্ন ৰাজ্যসমূহ আৰু কেন্দ্ৰীয়শাসিত অঞ্চল লগ লগাই মুঠ 543টা লোকসভা সমষ্টি আছে, আৰু এই 543টা লোকসভা সমষ্টিৰ কাৰণেহে লোকসভা নিৰ্বাচন অনুষ্ঠিত কৰা হয়। আৰু প্ৰতিটো সমষ্টিৰ পৰা একোজনকৈ এম পি, যাক মেম্বাৰ অফ পাৰ্লিয়ামেণ্ট বোলা হয়, এম পি নিৰ্বাচন কৰা হয়। আৰু এই এম পিসকলক জনসাধাৰণে প্ৰত্যক্ষভাৱে নিৰ্বাচন কৰে। এম পিসকলৰ কাৰ্যকাল 5 বছৰ হয়। বিভিন্ন ৰাজ্য অনুসৰি আৰু কেন্দ্ৰীয়শাসিত অঞ্চল অনুসৰি লোকসভা আসনৰ সংখ্যাটো উল্লেখ কৰা হ'ল। অসমৰ লোকসভা আসনৰ সংখ্যা হৈছে 14খন, অৰুণাচল প্ৰদেশৰ হৈছে 2খন, মণিপুৰৰ হৈছে 2খন, মেঘালয়ৰ হৈছে 2খন, মিজোৰামৰ হৈছে 1খন, নাগালেণ্ডৰ হৈছে 1খন, ত্ৰিপুৰাৰ হৈছে 2খন, ছিক্কিমৰ হৈছে 1খন, পশ্চিমবংগৰ হৈছে 42খন, বিহাৰৰ হৈছে 40খন, ছত্তীশগড়ৰ হৈছে 11খন, ঝাৰখণ্ডৰ হৈছে 14খন, উত্তৰ প্ৰদেশৰ লোকসভা আসনৰ সংখ্যা হৈছে 80খন। আৰু ৰাজ্যসমূহৰ ভিতৰত উত্তৰ প্ৰদেশতে আটাইতকৈ বেছি লোকসভাৰ আসন আছে। মধ্যপ্ৰদেশৰ লোকসভা আসনৰ সংখ্যা হৈছে 29খন, উৰিষ্যা 21খন, তেলেংগানা 17খন, তামিলনাডু 39খন, কেৰালা 20খন, কৰ্ণাটক 28খন, গোৱা 2খন, মহাৰাষ্ট্ৰ 48খন। লোকসভা আসনৰ ক্ষেত্ৰত দ্বিতীয় স্থানত আছে মহাৰাষ্ট্ৰ, 48খন লোকসভাৰ আসন আছে। গুজৰাট 26খন, ৰাজস্থান 25খন, হাৰিয়ানাৰ লোকসভা আসনৰ সংখ্যা হৈছে 10খন, পঞ্জাৱৰ লোকসভাৰ আসনৰ সংখ্যাটো হৈছে 13খন, উত্তৰাখণ্ডৰ 5খন, হিমাচল প্ৰদেশৰ 4খন আৰু অন্ধ্ৰপ্ৰদেশৰ লোকসভাৰ আসনৰ সংখ্যাটো হৈছে 25খন। কেন্দ্ৰীয়শাসিত অঞ্চলসমূহৰ মাজত মুঠ 19খন লোকসভা আসন আছে। আন্দামান নিকোবৰ দ্বীপপুঞ্জৰ কাৰণে আছে 1খন, চণ্ডীগড়ৰ 1খন, দাদৰা নগৰ হাভেলী আৰু দমনৰ ডিউৰ কাৰণে আছে 2খন, দিল্লীৰ লোকসভা আসনৰ সংখ্যাটো হৈছে 7খন, জম্মু আৰু কাশ্মীৰ লোকসভা আসনৰ সংখ্যাটো হৈছে 5খন, লক্ষদ্বীপৰ 1খন, পুডুচেৰী 1খন আৰু লাডাখ কেন্দ্ৰীয়শাসিত অঞ্চলৰ লোকসভা আসনৰ সংখ্যাটো হৈছে 1খন। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবলৈ, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ অনুৰোধ জনালোঁ। ধন্যবাদ।